অবতিয়াইছো বিৰতিৰ পাছত পৌৰসভাৰ সংশোধিত সম্পত্তি কৰক লৈ যোৰহাটৰ ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। পূৰ্বৰ তুলনাত কেইবা গুণলৈ বৃদ্ধি পোৱা কৰৰ পৰিমাণক লৈ খুব উজাৰিছে ৰাইজে। পৌৰসভাই শেহতীয়াকৈ চলোৱা জৰীপৰ পিছত একোজন লোকৰ দহ পোন্ধৰ গুণ পৰ্যন্ত বৃদ্ধি পাইছে কৰৰ পৰিমাণ। একাংশ লোকৰ ক্ষেত্ৰত বছৰি 60,000ৰ পৰা 1,30,000 টকালৈকে নিৰ্ধাৰণ কৰা হৈছে এই সংশোধিত সম্পত্তিৰ কৰ। কৰ নিৰ্ধাৰণৰ বাবে কৰা সম্পত্তিৰ মূল্য নিৰ্ধাৰণ প্ৰক্ৰিয়াত ব্যাপক বিসংগতি থকাৰ অভিযোগ তুলিছে ৰাইজে। আনহাতে সম্পত্তিৰ মূল্যায়ন প্ৰক্ৰিয়াত পৌৰ আইন ভংগ কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে। যোৰহাট নগৰৰ ৰাইজে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'বলৈ দাবী জনাইছে চৰকাৰক। আগ্ৰহাম গৌতম বৰাৰ প্ৰতিবেদন। স্বাগতম জনাইছো। যিহেতু সমগ্ৰ অসমতে পৌৰসভাসমূহত সম্পত্তি কৰ বৃদ্ধি কৰা হৈছে, নতুনকৈ যি সম্পত্তি কৰ নিৰ্ধাৰণ কৰা হৈছে তাক লৈ বিভিন্ন ৰাইজৰ মাজত প্ৰতিক্ৰিয়া হৈছে, প্ৰতিবাদ হৈছে, কিয়নো বহু গুণলৈকে সেই সম্পত্তি কৰ পূৰ্বৰ তুলনাত বৃদ্ধি পাইছে। আৰু আজি যোৰহাট পৌৰসভা কাৰ্যালয়ৰ সন্মুখত যোৰহাটৰ কৰদাতা নাগৰিক ওলাই আহিছে, যোৰহাটৰ বহু বিশিষ্ট নাগৰিক ওলাই আহি প্ৰতিবাদ কৰিছে। তেওঁলোকে যোৰহাট পৌৰসভা কৰ্তৃপক্ষক জবাবদিহি কৰিছে যে যি তেওঁলোকে এছেছমেণ্ট কৰিছিলে সম্পত্তিৰ, সেই এছেছমেণ্ট প্ৰক্ৰিয়াত ভুল আছে বুলি আঙুলিয়াই দিছে। আৰু পৌৰসভা কৰ্তৃপক্ষক দাবী জনাইছে যে পূৰ্বৰ তুলনাত তেওঁলোকৰ যি সম্পত্তি কৰ পুনৰ নিৰ্ধাৰণ কৰিবৰ বাবে আহ্বান জনাইছে। স্থানীয় লোক আছে, মই জানিব বিচাৰিম যে আজি আপোনালোক পৌৰসভা কৰ্তৃপক্ষৰ কাষলৈ আহিলে আমি দেখিছোঁ যোৰহাটত বহু কেইখন নাগৰিক সভা অনুষ্ঠিত হৈছে বিগত কেইদিনত, কিন্তু কোনো সুদুত্তৰ নাই। আমি মন্ত্ৰীগৰাকীক সুধিছিলোঁ, মন্ত্ৰীগৰাকীয়ে ক'লে যে অশোক সিংগাল ডাঙৰীয়াই ক'লে যে সেয়া পৌৰসভাসমূহৰ নিজস্ব কৰ্তৃত্ব আছে, সেই ক্ষেত্ৰত চৰকাৰে বা মন্ত্ৰীয়ে হস্তক্ষেপ কৰিব নোৱাৰে। আমি যোৰহাটৰ অভিভাৱক মন্ত্ৰী অজন্তা নায়ক ডাঙৰীয়ানীক কৈছিলোঁ, তেখেতেও কৈছিল যে এই বিষয়টো পৌৰসভাৰ বিষয় যে যেনেধৰণে এছেছমেণ্ট হৈ আছে এই ক্ষেত্ৰত তেখেতেও একো কৰিব নোৱাৰে বা তেখেতে বিষয়টো অনুসন্ধান কৰিম বুলি ক'লে। গতিকে চৰকাৰৰ পৰা যে বিশেষ একো নহ'ব ইতিমধ্যে স্পষ্ট হৈছে। এতিয়া যোৰহাটৰ কৰদাতা নাগৰিক হিচাপে কি কৰিব? মই একচুৱেলি সঁচা কথা ক'বলৈ গ'লে এতিয়া যিটো অৱস্থা হৈছে, যিটো তেওঁলোকে যিটো কৰ বৃদ্ধি কৰ যিটো তেওঁলোকে যিটো ধৰণকৰণ যেনেকৈ কৰিছে সেইটো সম্পূৰ্ণ অবৈধ হৈছে, সম্পূৰ্ণ অবৈধ হৈছে। সেইকাৰণে সাধাৰণ কৰদাতা ৰাইজে এতিয়া মানে এতিয়া হৈছে কি, ক'ভিডৰ পিছত মানুহে অকণমান গাটো টঙাইছিলে, কিন্তু এতিয়া এই কৰৰ হেঁচাত মানুহে এতিয়া উশাহ ল'ব নোৱাৰা অৱস্থা হৈছে। গতিকে আমি কৈছোঁ যে আগৰ এই ব্যৱস্থাটো যিটো আছে, এই নতুন ব্যৱস্থাটো তেওঁলোকে সম্পূৰ্ণ বাতিল কৰক, আৰু আগৰ পুৰণা যিটো ব্যৱস্থা আছে সেই পুৰণা ব্যৱস্থাটোকে কিছুদিন ৰাখক, আৰু তেওঁলোকে প্ৰায়োৰিটি দি পেলাই ভাল ভেলুৱাৰ দি পেলাই, ভাল মানুহ দি পেলাই, ভাল সকলোৱে গ্ৰহণযোগ্য মানুহ দি পেলাই তেওঁলোকে নতুনকৈ ভেলুৱেশ্যন কৰক, কৰিলে তাৰ আমি কথাটো মানি ল'ম। আপোনাৰ পুৰণা যিটো কৰ আছিলে আৰু বৰ্তমান কিমান ডিফাৰেঞ্চ কিমান? মই আপোনালোকক আচৰিত পালোঁ, মোৰ থকা ঘৰটো 1942 চনত বনোৱা ঘৰ, এটা আছাম টাইপৰ ঘৰ, সেই ঘৰটোত মই কৰ দিছিলোঁ প্ৰায় 450 টকা, সেই ঘৰটোত এতিয়া মোক কৰ আহিছে 16,000 টকা। য'ত 400 টকা কৰ দিছিলোঁ মই পুৰণা 42 চনত বনোৱা ঘৰ, সেই ঘৰটোত এতিয়া কৰ দিছে 16,000 টকা। আৰু তাৰপিছত যেতিয়া সেইটো আপত্তি কৰিবৰ কাৰণে তেওঁলোকে এখন ফৰ্ম ঠিক কৰিছে, সেই ফৰ্মখনত তেওঁলোকে কেইটামান কাগজ পত্ৰ বিচাৰিছে, কেইটামান ডকুমেণ্টছ বিচাৰিছে, তাত এটা ডকুমেণ্টছ বিচাৰোঁতে মই আচৰিত পালোঁ, সেইখন ঘৰৰ অনুমতি লোৱা কাগজ এখন লাগিব। 42 চনত মোক ককাই বনোৱা ঘৰটোৰ অনুমতি পত্ৰখন মই কেনেকৈ আনিম? সেইখন অনুমতি তেতিয়া সেইটো সময়ত ঘৰ সাজোতে কোনো অনুমতিৰে কথা নাছিলে। ধন্যবাদ জনাইছোঁ। ৰিণ্টু গোস্বামী ডাঙৰীয়া আছে আমাৰ সৈতে, আমি জানিব বিচাৰিম, ৰিণ্টুদাৰ পৰা জানিব বিচাৰিম যে ৰিণ্টুদা এটা কথা সুধিব বিচাৰিছোঁ যে আজি আপোনালোক আহিলে পৌৰসভা কৰ্তৃপক্ষৰ সৈতে কথা পাতিলে কি পাইছে? কিন্তু মন্ত্ৰী আমি কথা পাতিছিলোঁ, মন্ত্ৰীয়ে ক'লে যে পৌৰসভা কৰ্তৃপক্ষৰ ওপৰত নিৰ্ভৰ কৰিব বুলি ক'লে। এইটো নিশ্চিতভাৱে, কিয়নো গভৰ্ণমেণ্টখন হ'ল ইজ এ লোকেল ছেল্ফ গভৰ্ণমেণ্ট, চ' লোকেল ছেল্ফ গভৰ্ণমেণ্ট এখনে আমাৰ পৌৰকৰ কিমান বাঢ়িব এই সিদ্ধান্তটো প্ৰথম পৌৰসভাই ল'ব, এই সম্পৰ্কত অনুমোদন ৰাজ্য চৰকাৰে দিব। তো অনুমোদনৰ আগৰ যিটো প্ৰক্ৰিয়া, এইটো কিমান বাঢ়িব কিমান নাবাঢ়িব তাৰ ছাষ্টেইনেবিলিটিৰ কাৰণে কি কৰিব লাগিব এই সিদ্ধান্তবিলাক পৌৰসভাই ল'ব লাগে। এতিয়া যোৰহাট পৌৰসভাই এই সিদ্ধান্তটো লোৱা নাই, ইয়াত থকা এক্সিকিউটিভ অফিচাৰজনে এই সিদ্ধান্তটো লৈছে। এক্সিকিউটিভ অফিচাৰজনে এটা এজেঞ্চিক দায়িত্ব দিছে আৰু এই এজেঞ্চিটোৱে এটা জৰীপ কৰিছে, আমাৰ প্ৰিন্সিপালছৰ ল'ৰা আনি ITI ল'ৰা আনি পেলাই জৰীপ কৰিছে, এইটোতো প্ৰক্ৰিয়া নহয়। গতিকে আমি প্ৰক্ৰিয়াটো নস্যাত কৰিছোঁ আৰু এই প্ৰক্ৰিয়াটো ভেলুৱাৰৰ দ্বাৰা কৰা হোৱা নাই, এই প্ৰক্ৰিয়াটো আমি সম্পূৰ্ণৰূপে নস্যাত কৰিছোঁ। আৰু জনসাধাৰণৰ ক'ভিডৰ পিছত যিটো অৱস্থা, এই অৱস্থাত কোনো কাৰণতে জনসাধাৰণৰ ওপৰত টেক্সৰ ইমান বোজা জাপি দিয়াটো জনসাধাৰণে মানি লোৱা নাই, কৰদাতা ৰাইজে মানি লোৱা নাই। আৰু আমি মিউনিচিপালিটিৰ পৰা যিখিনি ন্যূনতম সুবিধা পাব লাগে, যোৰহাটৰ মানুহ আজি খোৱা পানী পাইছেনে? বহু ৱাৰ্ডত আজি খোৱা পানী পোৱা নাই, যোৰহাটৰ মানুহে কৃত্ৰিম বানপানীত আজিও ককবকাই আছে, কোনো সাংস্কৃতিক তেওঁলোকে প্ৰকল্প বা ক্ৰিয়া প্ৰকল্প ইয়াত কৰি ল'বলৈ
একোৱে কৰিব পৰা নাই। গতিকে কিন্তু মই আৰু এটা কথা সুধিব বিচাৰিছো যে যিসকল যোৰহাট পৌৰসভাৰ ৱাৰ্ড কমিশনাৰ আছে, যিসকল পৌৰ সদস্য আছে, তেওঁলোকৰ কিন্তু ঘৰৰ পৌৰকৰ বৃদ্ধি নোপোৱাৰ সলনি বহু হ্ৰাস পাইছে বুলি এটা অভিযোগ উঠি আছে, অলপ ক'ব নেকি? এইটো সম্পূৰ্ণৰূপে সত্য কথা, কিয়নো যোৰহাট পৌৰসভাৰ আপোনাৰ শেষৰটো ৱাৰ্ডৰ যিজন ৱাৰ্ড কমিশনাৰ তেওঁৰ ঘৰটো আপোনালোকে চাই আহক, তেওঁৰ ঘৰটো চাৰিমহলীয়া ঘৰ, তেওঁৰ ঘৰৰ টেক্স হল 98 rupees, মানে মাত্ৰ 98 টকা। এজন ৱাৰ্ড কমিশনাৰ আছে, তেওঁৰ ঘৰত তিনিটা ঘৰ আছে, এটা ঘৰত হোল্ডিং টেক্স আছে, বাকী দুটা ঘৰত তেওঁ হোল্ডিং টেক্স নিদিয়ে, এই ধৰণৰ কথা। সেইকাৰণে আমি এইটো দাবী কৰিছো যে যিসকল পৌৰ সদস্য আছে তেওঁলোকে কিমান টেক্স দিয়ে এইটো ৰাজহুৱা কৰক। আৰু খবৰ আছে সমবিৰতি। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড। हाँ जी, तो आज आसमान बहुत साफ है। এবাৰ আহিছো বঁটা বিতৰ্কৰ মাজলৈ। 2018 চনৰ শ্ৰেষ্ঠ নেপথ্য গায়িকাৰ ৰাজ্যিক চলচ্চিত্ৰ বঁটা নাহিদ আফ্ৰিণৰ হাততেই থাকিব। বিতৰ্কৰ অৱসান ঘটোৱাৰ চেষ্টা কৰি এই ঘোষণা কৰে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। সাংস্কৃতিক মন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত মানৱীয় ভুলৰ দোহাই দি নাহিদ আফ্ৰিণক বঁটা দিয়া কাৰ্যটো যথাযথ আছিল বুলি প্ৰতিষ্ঠা কৰাৰ বাবে বহু চেষ্টা কৰিলে। সাংস্কৃতিক মন্ত্ৰী বৰাৰ মতে প্ৰযোজক পৰিচালকে নাহিদ আফ্ৰিণৰ নামটোহে মনোনয়ন পত্ৰত দিছিল। জুৰিয়ে প্ৰপত্ৰ চাই নাহিদৰ নামটো উল্লেখ কৰিছিল। নাহিদ আফ্ৰিণে চলচ্চিত্ৰখনৰ সংগীতত কণ্ঠদান কৰিছে, কিন্তু তাৎপৰ্যপূৰ্ণ কথা যে মন্ত্ৰীগৰাকীয়ে নাজানে যে নাহিদ আফ্ৰিণে কোনটো গীতত কণ্ঠদান কৰিছে। আনকি নাহিদ আফ্ৰিণে গোৱা সেই গীতটিৰ বাবে নাহিদ আফ্ৰিণে সঁচাকৈ বঁটা পাইছে নে নাহিদ আফ্ৰিণৰ নামটোৰে নাহিদ আফ্ৰিণে বঁটাটো পাইছে, গতিকে এই গোটেই কথাখিনি তেওঁ ভালকৈ বুজাবলৈ চেষ্টা কৰিবলৈ বহু চেষ্টা কৰিলে, বহুবাৰ তেওঁ প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিলে, কিন্তু যিয়ে নহওক, গতিকে তেওঁ বিভিন্ন ধৰণৰ এংগলেৰে প্ৰতিষ্ঠা কৰাৰ অন্তত এইটো কথাই বুজালে যে এইটো বঁটা নাহিদ আফ্ৰিণকে দিয়া হৈছে আৰু নাহিদ আফ্ৰিণৰ হাততে বঁটাটো থাকিব, বঁটাটো নাহিদ আফ্ৰিণে ঘূৰাই দিব নালাগে। নিজানৰ গানৰ পৰিচালকজনে, প্ৰযোজকে, পৰিচালকে যিখন প্ৰপত্ৰ, সেই প্ৰপত্ৰত ফিমেল প্লেবেক আৰ্টিষ্ট হিচাপে নাহিদ আফ্ৰিণৰ নামটো মনোনয়ন দিছিলে। জুৰীসকলে এখন যেতিয়া কথাছবি চাই থাকে, যথেষ্ট কষ্ট কৰি তেওঁলোকে কথাছবিবিলাক চাব লগা হয়, এখন কথাছবিত কেইবাটাও যদি গান তেওঁলোকে ভালো পায়, কিন্তু তেখেতসকলৰ মতে সেই গানটো বা সেই গায়িকাগৰাকীক নিৰ্বাচিত কৰিব নোৱাৰে, যিহেতু প্ৰ পত্ৰত নমিনেশ্যন সেই প্ৰযোজক আৰু পৰিচালকে বেলেগৰ নামত যদি দিয়ে। এতিয়া যিটো বিতৰ্ক হৈছে, আচলতে সেই বিতৰ্কটো এনেকুৱা যে প্ৰযোজক পৰিচালকে নমিনেশ্যন দিয়া নাহিদ আফ্ৰিণকেই আচলতে এই বঁটাটো প্ৰদান কৰা হৈছে, কিন্তু হিউমেন এৰৰ এটা ব্ৰেকেটত নীলাতে লুকা ভাকু নহয় নীলাতে লুকা ভাকু বুলি তাতে লিখি দিয়া হ'ল। আচলতে নীলাতে লুকা ভাকু বুলি যিটো গান, সেই গানটো পুৰুষ আৰু মহিলাই গাইছে, এজন পুৰুষ গায়ক আৰু এগৰাকী মহিলা গায়কে গাইছে। সেই গানটো ভাল গান, কিন্তু যদিও বা ভাল গান, জুৰীয়ে সেই আৰ্টিষ্টজনক নিৰ্বাচিত কৰিব নোৱাৰে, যিহেতু প্ৰযোজক পৰিচালকে নমিনেশ্যনত নাহিদ আফ্ৰিণৰ নামটো দিছে। গতিকে এটা আৰু জুৰীয়ে চহী কৰি দিয়া তালিকাত উল্লেখ কৰিছিল কণ্ঠশিল্পীৰ নাম, চলচ্চিত্ৰৰ নাম আৰু চলচ্চিত্ৰখনৰ গানটোৰ শীৰ্ষক। কণ্ঠশিল্পীৰ নাম উল্লেখ আছিল নাহিদ আফ্ৰিণ, চলচ্চিত্ৰৰ নাম নিজানৰ গান আৰু গানটোৰ শীৰ্ষক উল্লেখ আছিল নীলাতে লুকা ভাকু। জুৰীয়ে এই তথ্য লৈছিল প্ৰযোজকে দাখিল কৰা প্ৰপত্ৰৰ পৰা। 2018 চনৰ চলচ্চিত্ৰ বঁটা জুৰী আছিল আঠজনীয়া। জুৰীৰ অধ্যক্ষ আছিল সদ্যপ্ৰয়াত বিশিষ্ট অভিনেতা চলচ্চিত্ৰ নিৰ্মাতা সতীশ কৌশিক। জুৰীৰ সদস্য হিচাপে চহী কৰিছিল শিৱানু বৰা, চন্দ্ৰমোদয়, যদুমণি দত্ত, ৰমেন বৰা, শ্যাম বৰা, আইমী বৰুৱা আৰু অনুপম চৌধুৰী। নিজানৰ গানৰ ছবি প্ৰযোজক হাইদৰ আলম আজাদে জুৰীৰ ওচৰত দাখিল কৰা প্ৰপত্ৰত নেপথ্য গায়িকা হিচাপে নাম লিখি দিছিল নাহিদ আফ্ৰিণৰ। চলচ্চিত্ৰখনত মাথো এটা গীতত কণ্ঠদান কৰিছিল নাহিদে, তাৰপিছত প্ৰযোজকে কেৱল নাহিদ আফ্ৰিণৰ নামটোহে তাত উল্লেখ কৰে। নীলাতে লুকা ভাকু গীতটি কণ্ঠদান কৰা ৰূপজ্যোতি দেৱীৰ নাম উল্লেখেই নাছিল। আনহাতে নেপথ্য গায়কৰ স্থানত লিখিছিল জুবিন গাৰ্গ আৰু অংগৰাগ পাপন মহন্তৰ নাম।
গতিকে রূপজ্যোতি দেবীর নাম নাছিল যদিও তেওঁ কিন্তু গানটোৰ শীৰ্ষক আছিল এটা কিয় আছিল সেই কথাটোকে বুজাবলৈ পৰা নাই মন্ত্ৰীগৰাকীয়ে বুজাবলৈ চেষ্টা কৰিছে যে মানুহৰ ভুল হয় গতিকে এয়া হিউমেন এৰৰ রাজ্যিক চলচ্চিত্র বঁটা বিতর্কক লৈ মন্ত্রী তথা রাজ্য সরকার মুখপাত্র পীযুষ হাজরিকার মতে কিন্তু দুই পক্ষরে ভুল বুঝাবুঝির বাবে এনে ঘটনা সংঘটিত হয়েছে যদি নাহিদে গানটো গুয়াই নাছিল তেন্তে বঁটাটো লব নালাগিছিল বলে মন্তব্য করে মন্ত্রী হাজরিকায় ফর্ম জুরির হাতত সাবমিট করা গৈছিলে এজন ব্যক্তি তাতে সহি কৰিছিল সেই ব্যক্তিগৰাকী সহি কৰি ফর্মখনত লিখিছিলে যে সিঙ্গার কোন মেল সিঙ্গার লেখা আছে জুবিন গার্গ অঙ্গরাগ পাপন মহন্ত আর ফিমেল প্লেব্যাক সিঙ্গার লেখা আছে নাহিদ আফরিন এখন মূল আছে আপনার মানে শেয়ার করব পড়ো এটা জুড়িয়ে কেনেকে গম পাব যে এই গানটো কোনোবা বেলেগে গাইছিল যেহেতু নমিনেশনখনত প্রডিউসার বা ডাইরেক্টর গৰাকীয়ে জুড়িক দিছিলে যে এই গানটো বা সিনেমাখনৰ গান গাইছিলে নাহিদ আফরিন ডাঙরিয়ানিয়ে এটা জুড়িয়ে কেনেকে গম পাব যে এটা বেলেগে গাইছিলে আপনার মানে প্রশ্নটা সুদিছ যে মই কাবাক লিখি দিছো এই গানটো মই গাইছো মই জুরিক লিখি দিছো গানটো মই গাইছো জুরিয়ে কেনেকে গম পাবো যে মই লাগোয়া নাই বেলেগে গাইছে এখন এখন এই ফর্মখন জুরিক গতাই দিয়া হৈছিল সাবমিট করা হৈছিল তাতে লেখা হৈছিল যে সিনেমাখনৰ গান কোনে কোনে গাইছিলে মেইল গাইছিলে মেইল প্লেব্যাক সিঙ্গাৰ জুবিন গাৰ্গ ডাঙৰিয়া আৰু অঙ্গৰাগ পাপন মহন্ত ডাঙৰিয়া ফিমেল প্লেব্যাক সিঙ্গাৰ নাহিদ আফরিন ডাঙৰিয়ানি গতিকে গানটো শুনি সেই গানটো বেষ্ট সিলেক্ট হৈছে গতিকে এটা জুৰিয়ে কালেকে চিঠিখন পঠাব জুৰিয়ে কালেকে ফোনটো কৰিব যোনে সাবমিট কৰিছে তেওঁলোকে এইটো ভুল কৰিছে এনেকে হ'ব নালাগিছিল এইটো জুৰিৰ বা চৰকাৰৰ কোনো ভুল হোৱাৰ প্ৰশ্ন উঠিব নোৱাৰে প্ৰডিউচাৰ ডিৰেক্টৰৰ ফালৰ পৰা আহিছিল চাওক যেতিয়া প্ৰেছ মিট হৈছিলে তেতিয়া প্ৰডিউচাৰ ডাইৰেক্টৰ বা গায়িকাগৰাকীয়ে ক'ব লাগিছিল এইটো গান মই গোৱা নাই এইটো গান নাহিদ আফরিনে গোৱা নাই নাহিদ আফরিন আমাৰ ভণ্টী হয় সৰু ছোৱালী তেখেতৰ ওপৰত মোৰ ক'ব বেয়া লাগে কিন্তু মই যুক্তিৰ খাতিৰতহে কৈছো তেখেতলোকে ক'ব লাগিছিল যে এই গানটো মই গোৱা নাই এই গানটো বেলেগ এগৰাকী ফিমেল ছিংগাৰেহে গাইছে তেতিয়া কথাটো তল পৰি গ'ল হয় জুৰিয়ে মাতটো কেনেকৈ ভেৰিফাই কৰিব কওকচোন মহিলাৰ মাতটোতো একেই হয় ন জুৰিয়ে মাতটো কেনেকৈ ভেৰিফাই কৰিব আপোনাৰ মাত নে পংকজ শৰ্মাৰ মাতটো কেনেকৈ ভেৰিফাই কৰিব লেখা আছে এগৰাকী লেখা আছে এগৰাকী চাওক ইয়েছ প্ৰডিউচাৰ ডাইৰেক্টৰে এখন ছাবমিট কৰিছিল তাত লেখা আছিলে অকল নাহিদ আফরিন ডাঙৰিয়ানিয়ে চিনেমাখনত গান গোৱা বুলি এতিয়া কেনেকৈ জুৰিয়ে সেইটো ডিফাইন কৰিব এইটো কাৰ মাত এইটো হ'লেতো ফৰেনচিক লেবৰেটৰীলৈকে যাব লাগিব আৰু যেতিয়া এনাউন্স হৈছিল তেতিয়া তেখেতলোকে ক'ব পাৰিলে হয় যে এই গানটো মই গোৱা নাই বা এই গানটো এখেতে গোৱা নাই সেইটো ক'ব পাৰিলে হয় গতিকে মই এই ক্ষেত্ৰত চৰকাৰৰ কিবা ভুল আছে বুলি বা জুৰিৰ কিবা ভুল আছে বুলি মই নামানো বঁটাটো ঘূৰাই দিব লাগে নিয়মমতে বঁটাটো তেখেতে ঘূৰাই দিব লাগে মই আকৌ কৈছো নাহিদ আফরিন ডাঙৰিয়ানি এগৰাকী সৰু ছোৱালী তেখেতৰ ওপৰত মই ক'বলৈ বেয়া পাইছো তথাপিতো আপোনালোকে যিহেতু সুধিছে বা আপোনালোকে যিহেতু প্ৰশ্নৰ অৱতাৰণা কৰিছে মই তাৰ কাৰণে ক'বলৈ বাধ্য হৈছো আৰু এনেধৰণে এতিয়া এটা বিতৰ্কৰ সৃষ্টি হৈছে য'ত এটা মেৰুত যদি পীযুষ হাজৰিকাই কৈছে যে বঁটাটো ঘূৰাই দিব লাগে কিন্তু ইফালে দেখিবলৈ পোৱা গৈছে আনগৰাকী মন্ত্ৰী সাংস্কৃতিক মন্ত্ৰীয়ে কৈছে যে বঁটাটো ঘূৰাই দিব নালাগে 2018 চনৰ শ্ৰেষ্ঠ নেপথ্য গায়িকাৰ ৰাজ্যিক চলচ্চিত্ৰ বঁটাটো প্ৰয়োজনবোধে নাহিদ আফরিনক উভতাই দিবলৈ যিধৰণে পীযুষ হাজৰিকাই ক'লে ইফালে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই ক'লে যে বঁটাটো নাহিদ আফরিনৰে গতিকে ভুল হৈছিলে যে সেই গীতটি যিহেতু এটা শাৰী এটা লাইন তাত লিখি দিয়া হৈছিলে গতিকে সেইটো ভুল হৈছে সেয়া মানুহৰ ভুল মানুহ মাত্ৰেই ভুল সেইবাবে ভুল হল নাহিদে সেই গীতটোৰ বাবে বঁটা নাই পোৱা নাহিদে নাহিদে গোৱা গীতটোৰ বাবেই বঁটা পাইছে যিটো গীতৰ কথা কিন্তু মন্ত্ৰীগৰাকীয়ে ক'ব নোৱাৰিলে কিন্তু যিয়ে নহওক আৰু আনহাতে পীযুষ হাজৰিকাৰ মতে বঁটাটো ঘূৰাই দিব লাগে ফিমেল প্লেব্যাক ছিংগাৰ নাহিদ আফরিন ডাঙৰিয়ানি গতিকে গানটো শুনি সেই গানটো বেষ্ট ছিলেক্ট হৈছে গতিকে এতিয়া জুৰিয়ে কালেকে চিঠিখন পঠাব জুৰিয়ে কালেকে ফোনটো কৰিব যোনে ছাবমিট কৰিছে তেওঁলোকে এইটো ভুল কৰিছে এনেকে হ'ব নালাগিছিল এইটো জুৰিৰ বা চৰকাৰৰ কোনো ভুল হোৱাৰ প্ৰশ্ন উঠিব নোৱাৰে আৰু যেতিয়া এনাউন্স হৈছিল তেতিয়া তেখেতলোকে ক'ব পাৰিলে হয় যে এই গানটো মই গোৱা নাই বা এই গানটো এখেতে গোৱা নাই সেইটো ক'ব পাৰিলে হয় গতিকে মই এই ক্ষেত্ৰত চৰকাৰৰ কিবা ভুল আছে বুলি
বা জুৰীৰ কিবা ভুল আছে বুলি মই নামানো। বঁটাটো ঘূৰাই দিব লাগে, নিয়মমতে বঁটাটো তেখেতে ঘূৰাই দিব লাগে। মই আকৌ কৈছো, নাহিদ আফ্ৰিন ডাঙৰীয়ানী এগৰাকী সৰু ছোৱালী, তেখেতৰ ওপৰত মই কবলৈ বেয়া পাইছো, তথাপিতো আপোনালোকে যিহেতু সুধিছে বা আপোনালোকে যিহেতু প্ৰশ্নৰ অৱতাৰণা কৰিছে, মই তাৰ কাৰণে কবলৈ বাধ্য হৈছো। নাহিদ আফ্ৰিনে যিটো গান গাইছে তাতে নিজানৰ গানত যিটো গান গাইছে সেই গানটোৰ কাৰণে পাইছে। নাহিদ আফ্ৰিনে পাইছে, নাহিদ আফ্ৰিনে পাইছে, কাৰণ নমিনেশ্যনত নাহিদ আফ্ৰিনৰ নাম আছে নহয়, আৰু নাহিদ আফ্ৰিনৰ নমিনেশ্যনত নাম থকাৰ কাৰণে জুৰিয়ে তেওঁৰ গানটো ছিলেক্ট কৰিছে। এইটো হিউমেন এৰৰ, সেই গানৰ যিটো কলি এটা লিখিব লাগিছিলে, এজাক বৰষুণ নে কি বুলি এনেকুৱা ধৰণৰ গান এটা গাইছিলে, এতিয়া লিখি দিলে নীলাতে লুকা ভাকু। আৰু ইফালে এই বিতৰ্কই তীব্ৰ ৰূপ ধাৰণ কৰাৰ পিছতে নাহিদ আফ্ৰিনে স্পষ্টীকৰণ আগবঢ়াই বঁটাটো উভতাই দিবলৈ সাজু আছে বুলি ঘোষণা কৰিছে। আপোনালোকে ভুল ধৰিছে, ঠিক আছে, মই একো বেয়া পোৱা নাই, মই সৰু হৈ আছো, ভুল আপোনালোকে ধৰিছে যদি মই বেয়া পাবলৈ নাযাওঁ আপোনালোকক, কিন্তু মই এটা কথাই ক'ম যে মোৰ ইয়াতে ভুল কোনো ধৰণৰ নাই, এণ্ড আই এম কমপ্লিটলি ইন'চেণ্ট। আপোনালোকে যদি কাৰোবাক সুধিবলগীয়া আছে, দেন জুৰি বৰ্ডক সোধক, জুৰি মেম্বাৰ্ছসকলক সোধক, যিসকলে ছিলেকশ্যন কৰিছে, তেওঁলোকে মোৰ নাম নমিনেট কৰি মোক ছিলেক্ট কৰিছে নে তেখেতৰ নাম নমিনেট কৰি তেখেতক ছিলেক্ট কৰিছে এই গানটোৰ কাৰণে, সেইটো তেওঁলোকৰ পৰা ক্লেৰিফিকেশ্যন যদি আহে মই বেছি ভাল পাম।